Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো তো আজিৰ সেশনটো হ'ব এটা ভিডিঅ' সেশন টপিকটো নাম হৈছে এডিং ইন্টিজাৰ্স অন দ্য নাম্বাৰ লাইন তো আমাৰ নাম্বাৰ লাইন দিয়া থাকিব সেই নাম্বাৰ লাইনত আমি ইন্টিজাৰ্স কেনেকৈ এড কৰে সেইটো শিকিম তো লেটস বিগিন So we've already spent some time introducing ourselves to the idea of adding or subtracting positive and negative numbers. And what I now want to do in this video is do a bunch of examples using the adding negative numbers on the number line exercise on Khan Academy so that we can think about different ways to model or think about or visualize adding and subtracting positive and negative numbers. তো এই ভিডিঅ'টোত কেইটামান কুৱেশ্যন দিছে কুৱেশ্যন মানে একচুৱেলি এটাই কুৱেশ্যন হয় এটা অপশ্যন হয় তিনিটা অপশ্যন আছে হুইচ নাম্বাৰ লাইন মডেল ৰেপ্ৰেজেণ্টছ দি এক্সপ্ৰেশ্যন -2 প্লাছ -7 তো ইয়াতে আমাক দিছে দুটা ইণ্টিজাৰ এটা হৈছে -2 আৰু আনটো হৈছে -7 আৰু আমাক কৈছে এই দুটা ইণ্টিজাৰক কি কৰিছে আমাক এড কৰিব দিছে চ' -2 আৰু -7ক আমি এড কৰিব লাগিব আৰু এইটো এড ক'ত কৰিব লাগিব এটা নাম্বাৰ লাইনত আমি এড কৰিব লাগিব So this question asks us, which number line model represents the expression -2 plus -7? And a number line model seems like this really fancy thing, but they're just saying, well, which of these diagrams, which of these drawings are a way to think about what -2 plus -7 is? So let's think about it. I want to start at -2, and then to that, I want to add -7. তো আমি এটা কাম কৰোঁ প্ৰথমতে আমিও এই নাম্বাৰ লাইনটো আমি স্কেচ কৰি লওঁ এতিয়া এই নাম্বাৰ লাইনটোত আমাক কেইটামান ডিভিজন দি আছে তো এইটো আমি 0 পৰা আৰম্ভ কৰোঁ এইটো আমাৰ 0 গ'ল 0ৰ ৰাইট সাইডে আমাৰ পজিটিভ নাম্বাৰবোৰ থাকিব আৰু 0 লেফট সাইডে আমাৰ নেগেটিভ নাম্বাৰছবোৰ থাকিব তো ইয়াতে দিছে 0 আৰু এইখিনি দিছে 3 ইয়াতে দুটা টিক মাৰ্ক আছে এই দুটা টিক কি হ'ব এইকেইটা টিক হ'ব 1 2 তাৰপিছত 3 পিছত আহি যাব 4 তো 1 1 ডিভিজন আছে তো সেইকাৰণে আমি 1 2 3 4 এনেকৈ কাউণ্ট কৰিলোঁ ঠিক তেনেকৈ আমি যদি লেফট হেণ্ড সাইডে চাওঁ তেনেহ'লে আমাৰ ফৰ এই ডিভিজনটো হ'ব -1 দেন এই ডিভিজনটো হৈ যাব আমাৰ -2 তাৰপিছত -3 অলৰেডি দিয়া আছে -3 আৰু লেফট সাইডে যদি যাওঁ আমাৰ আহিব -4 তাৰপিছত আহিব আমাৰ -5 তো ঠিক এনেকুৱাকৈ এইটো গৈ থাকিব তো ইয়াতে আমি আৰু নোট কৰিলোঁ -7 -8 -9 অলৰেডি দিয়া আছে -10 আৰু এইটো হৈ গ'ল -11 তো এই নাম্বাৰ লাইনত আমি কি কৰিব লাগিব -2 আৰু -7ক আমি প্লাছ কৰিব লাগিব তো এইটো অলপ কেয়াৰফুলি কৰিব লাগিব বুজিব লাগিব একচুৱেলি কি হৈ আছে ইয়াতে Let's see what's going on here. So this number line model, I guess we could call it. It's saying this is +2 right over here. It's to the right of 0, and then it subtracts 7. So this is the model that would be for +2 plus -7, or 2 or +2 minus 7. But that's not what we have over here. We have -2 minus 7. This one right over here, let's see, this first, I guess you could say this thing, this line, this arrow, it's going 1, 2, 3, 4, 5 to the left of 0. So starting at -5, and then it goes another 1, 2, 3, 4 to the left of that. So you could view this as -5 minus 4, or you could view this as -5 plus -4, but that's not what we have up here. And then this last one, hopefully this is the answer, otherwise there'd be a mistake in the exercise. Let's see. We have this first arrow that takes us 2 steps to the left of 0. So 1, 2. So this is -2. And then we take another 7 steps to the left of that. So 1, 2, 3, 4, 5, 6, 7. So you can think of this arrow as representing -2. And then we're going to that, so we're starting from this tip of this arrow, we're going to add a -7, which makes us move 7 to the left again to get to -9. তো এতিয়া ইয়াতে তিনিটা অপশ্যন দিছে আমি এটা কাৰেক্ট অপশ্যন সিলেক্ট কৰিব লাগিব এতিয়া প্ৰথমটোত যদি চাওঁ প্ৰথমটো আমি 0 পৰা আৰম্ভ কৰিম তো এইটো আমাৰ হৈ যাব ৰেফাৰেন্স তো সদায় আমি 0 পৰা আৰম্ভ কৰিব লাগে তো ইয়াতে এটা 0 দিছে আৰু ওপৰত এটা এৰো দিছে যোনটো গৈ আছে আমাৰ ৰাইট সাইডে তো ৰাইট সাইডে যোৱাৰ মিনিংটো কি হ'ল 0 পৰা যদি আৰম্ভ কৰে তেনেহ'লে আমি এটা জাম্প মাৰিলোঁ নেক্সট আৰু দুটা জাম্প মাৰিছোঁ বিকজ এইটো শেষ ক'ত হৈছে 2 শেষ হৈছে তো তাৰমানে ইয়াতে একচুৱেলি আছে আমাৰ +2 তো আমি 0 পৰা ৰাইট সাইডত গ'লে +2 হয় বাট ইয়াতে প্ৰব্লেমটোতে দিয়া আছে -2 তো অবভিয়াছলি এইটোতো হ'বই নোৱাৰে তো এনিৱেজ এইটো ৰং আনচাৰ হৈ যাব বাট ষ্টিল আমি ডায়েগ্ৰামটো ভালকৈ বুজিব চেষ্টা কৰি ইয়াতে মিনিংটো কি হৈছে তো 0 পৰা আমি আৰম্ভ কৰিলোঁ দুটা ষ্টেপ গ'লোঁ 2 লৈ তাৰপিছত আকৌ কিন্তু এইখিনিৰ পৰা য'ত শেষ হৈছে
এই এৰ'টো তাৰ পৰা আকৌ এটা নতুন এৰ' আহিছে বাট এইটো এবাৰ পিছফাললৈ গৈ আছে তাৰমানে লেফ্ট হেণ্ড ছাইডলৈ গৈ আছে লেফ্ট হেণ্ড ছাইডলৈ কিমানটা ষ্টেপ গৈছে আমি যদি ইয়াতে চাওঁ 1 আমি এনেকৈ কাউণ্ট কৰিম 1 2 3 4 5 6 7 তো এইফালে কি হৈ গ'ল আকৌ এতিয়া বেক আৰু 7 ষ্টেপ আহি গ'ল তো আমি এইখিনিৰ পৰা গৈ 1 2 3 4 5 6 7 ক'ত আহি পেলাই ৰখিছে এই 7ত আহি পেলাই ৰখিছে তো তাৰ মানে এইটোৰ একচুৱেলি যোনটো ফাইনেল আনচাৰটো হ'ব এইটো -5 হ'ব ঠিক আছে তো এইটো হৈ গ'ল এইটো হৈছে আমাৰ +2 আৰু আমি ইয়াৰ লগত এড কি কৰিলোঁ প্ৰথমতে আছে +2 তাৰপিছত আমি আকৌ এড কৰিছোঁ কি এড কৰিছোঁ -7 এড কৰিছোঁ যোনটোৱে আমাক দিছে আনচাৰ -5 ঠিক আছে বাট এইটো কাৰেক্ট হ'ব নোৱাৰে বিকজ ইয়াতে +2 আছে বাট আমাৰ এক্সপ্ৰেশ্যনত কি আছে -2 আছে ঠিক তেনেকুৱা আমি ছেকেণ্ড এক্সপ্ৰেশ্যনটো যদি চাওঁ এইটো 0 আছে 0ৰ পৰা এইটো বেক গৈ আছে তো বেক গ'লে আমি মাইনাছত লিখিম তো ইয়াতে ক'ত গৈ পেলাই ৰখিছে 5ত গৈ পেলাই ৰখিছে একচুৱেলি -5ত ৰখিছে তো তাৰমানে প্ৰথমতে আহিছে -5 আৰু য'ত শেষ হৈছে তাৰ পৰা আমি কি কৰিম প্লাছ কৰিম আৰু কিমান গৈছে তাৰ পৰা 1 2 3 4 তাৰ পৰা আৰু গৈছে -4 ঠিক আছে এইটোতো এক্সপ্ৰেশ্যন নহয় আমাৰ হয় -2 প্লাছ -7 হয় বাট ইয়াতে আমি পাইছোঁ -4 প্লাছ -5 প্লাছ -4 তো এতিয়া আমি যদি লাষ্টৰ এক্সপ্ৰেশ্যনটো চাওঁ এতিয়া লাষ্টৰ এক্সপ্ৰেশ্যনত কি হৈছে 0 পৰা আৰম্ভ হৈছে আৰু গৈছে এইটো 2লৈকে তো প্ৰথমতে 0 এইখিনি আমি গুচাই দিওঁ এইটো ৰিফ্ৰেছকৈ কৰি লওঁ তো 0ত আৰম্ভ হৈছে আৰু 0ৰ পৰা প্ৰথমতে 2 ষ্টেপ গ'ল তাৰমানে -2ত আহি পালেহি ঠিক আছে তাৰ পৰা গৈ পেলাই এইটো আৰু কিমান গৈছে 7 ষ্টেপ গৈছে 1 2 3 4 5 6 7 তো তাৰমানে এইখিনিৰ পৰা এইখিনিলৈ হৈছে আমাৰ -2 তাৰপিছত য'ত শেষ হৈছে তাৰ পৰা আৰু গৈছে আমাৰ -7 সেইকাৰণে আমি এইটো লিখিছোঁ -2 প্লাছ -7 তো 3 নম্বৰ অপশ্যনটোৱে হৈ যাব আমাৰ কাৰেক্ট অপশ্যন So that's definitely the model that represents that expression. Let's keep going. All right. Which number line model represents the expression 6 plus -2? So here they've taken our number lines, but they've made them go up and down. They've made them vertical. So we want তো ইয়াতে কি দিছে এইটোতে দিছে আমাক 3টা নম্বৰ লাইন আৰু আমাক সুধিছে কোনটো কাৰেক্ট হয় তো ইয়াতে কুৱেশ্যনটো দিছে 6 প্লাছ -2 ঠিক আছে তো আমিও কি কৰিম এই নম্বৰ লাইনটো আমি স্কেচ কৰি লওঁ তো আমাৰ তাত 3টা নম্বৰ লাইন আছে আমি ভেৰিফাই কৰিব লাগে কোনটো হ'ব 6 প্লাছ -2 তো প্ৰথমতে নম্বৰ লাইন চোৱাৰ আগতে আমি বুজিব চেষ্টা কৰি এইটো মিনিং কি হয় ইয়াতে 6 আছে 6 মানে কি হৈছে এটা পজিটিভ নাম্বাৰ তাৰমানে আমি যদি 0 লওঁ 0ৰ পৰা আমি ৰাইট ছাইডলৈ যাব লাগিব কেইবাৰ 6 ইউনিটছ যাব লাগিব বা 6টা ষ্টেপ ল'ব লাগিব সচিত আমি 6ত আহি যাওঁ ঠিক আছে তাৰপিছত য'ত শেষ হ'ব তাৰ পৰা আমি আকৌ প্লাছ কৰিম য'ত শেষ হ'ব মানে তাৰ পৰা আমাৰ এৰ'টো আৰম্ভ হ'ব এতিয়া ইয়াতে দিছে -2 তো -2ৰ মিনিংটো কি হ'ল আমি আকৌ এতিয়া বেক আহিব লাগিব কিমান -2 বা আমি কওঁ 2 ষ্টেপ আমি পিছত আহিব লাগিব এইটো ফিগাৰৰ যোনটো দেখুৱাই আছে সেইটোৱে হৈ যাব আমাৰ কাৰেক্ট আনচাৰ এতিয়া আমি যদি চাওঁ এ আৰু বিটো নাচাই পেলাই চিত যদি চাওঁ তো 0ৰ পৰা আৰম্ভ হ'ল তো +6 হৈছে তাৰমানে আমি কি কৰিছোঁ প্ৰথমতে 1 2 3 4 5 6 এইখিনিলৈকে আহিলে সেইকাৰণে এৰ'টো ইয়াৰ পৰা আৰম্ভ হ'ল এইখিনি শেষ হৈ গ'ল আৰু য'ত এইটো শেষ হৈছে তাৰ পৰা আকৌ আমি বেক আহিব লাগিব এই -2 সেইকাৰণে তললৈ দেখুৱাই আছে ঠিক আছে তো বেক আহি গ'ল তো তাৰমানে এইটোৱে হৈ যাব আমাৰ কাৰেক্ট আনচাৰ One way to think about it, I want to start at 6 and then I want to add -2. So on a vertical number line like this, and it seems like we're increasing as we go up, I want to start at 6 above 0. So I want to start at 6 above 0, but then I want to add -2, which should take me 2 steps back down. This one takes me 2 steps even higher. So this is তো ইয়াতে নম্বৰ লাইনটো একচুৱেলি এনেকৈ ভাৰ্টিকেল দিয়াৰ মিনিংটো এইটোৱে হ'ল 0ৰ ওপৰত যদি যাওঁ পজিটিভ হৈ যাব 0ৰ তলত যদি যাওঁ নেগেটিভ হৈ যাব তো ফাৰ্ষ্ট ডায়েগ্ৰামটো কি কৈছে 0ৰ পৰা আমি এটা এৰ' দিলোঁ ক'ত 0ত আৰম্ভ হ'ল 6ত শেষ হ'ল তাৰমানে আমি 0ৰ পৰা পজিটিভ 6ত গৈছোঁ এইটো ফাৰ্ষ্টটো কাৰেক্ট হৈ আছে বাট য'ত 6 হৈছে সেইখিনিৰ পৰা আৰু ওপৰলৈ গুচি গ'ল 2 ইউনিটছ বিকজ এইখিনিৰ পৰা এইখিনিলৈ যাবলৈ কাৰণে দুটা জাম্প মাৰিছে এইখিনিত আৰু +2 হ'ল তো অৰিজিনেলি 6 আছিলে আৰু +2 জাম্প মাৰিছে যোনটো আমাৰ অৰিজিনেল এক্সপ্ৰেশ্যন নহয় তো সেইকাৰণে এইটো ইনকৰেক্ট হয় This one right over here is +6 plus 2, or +6 plus +2. This one over here, we're starting at +4 and then we're adding 2, so that's not what we're talking about. This one over here, this big arrow, this tall arrow, this is going, it's pointing up, it gets us to +6. The tip of the arrow is right at +6, but then we go back down 2. So this would be +6 plus -2. You could think of this arrow as representing +6, and then this arrow is representing -2. It takes us 2 down. So if you take +6 plus -2, you do the +6, and then the tip of your arrow, from there you could start the -2, and you go 2 back down, and you end up at 4.
So it's definitely that one right over there. So anyways, আমি যদি এটা সেকেন্ডটোত চাওঁ সেকেন্ডটো ইনকাৰেক্ট হয় কিয় কাৰণ এইটো 0 পৰা আৰম্ভ কৰিছে 0 টো আৰম্ভ হৈ পেলাই এৰ'টো ক'ত শেষ হৈছে এইখিনিত শেষ হৈছে তো এইটো কোনটোত হয় এইখিনিত একচুৱেলি 4ত হয় তো 0 পৰা এইখিনিলৈকে +4 গ'ল ঠিক আছে আৰু য'ৰ পৰা 4 শেষ হ'ল তাৰ পৰা আৰু 2 ইউনিট ওপৰলৈ গ'ল +2 হ'ল তো এইটো এক্সপ্ৰেছন একচুৱেলি কি হৈছে 4 +2 হয় ঠিক আছে প্ৰথম এক্সপ্ৰেছনটো কি হ'ল অৰিজিনেলে 6 গ'ল তাৰপিছত আৰু +2 গ'ল ঠিক আছে আৰু থাৰ্ডটো হ'ব আমাৰ ওপৰলৈকে 0 পৰা ওপৰলৈ গ'লে মানে 6 ইউনিটছ ওপৰত গ'লোঁ বাট আকৌ তললৈ 2 ইউনিটছ নামি আহিলোঁ 6 + -2 তো যিহেতু এই থাৰ্ড মডেলটো আমাৰ অৰিজিনেল এক্সপ্ৰেছনৰ লগত মেটচ হৈছে চ' এইটো হৈ যাব কাৰেক্ট ই আৰু বিটো আমাৰ কাৰেক্ট নহ'ব তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ